নমস্কাৰ চুপাৰ প্ৰাইমিটি ষ্টুডিঅ'ত পৰস্মিতা উজনি অসমত বাস কৰা মিয়া সম্প্ৰদায়ৰ লোকক উজনি বাবে সংগঠনসমূহে বান্ধি দিছে সাতটা দিনৰ সময়সীমা সংগঠনসমূহৰ এনে সিদ্ধান্তক লৈ মতানৈক্য শাসক বিৰোধী নেতা মন্ত্ৰীৰ মাজত বিজেপি বিধায়ক বিশ্বজিত ফুকনে সমৰ্থন কৰাৰ বিপৰীতে কংগ্ৰেছ বিধায়ক আব্দুল ৰছিদ মণ্ডল আৰু এ অউ ডি এফৰ বিধায়ক ৰফিকুল ইছলামে বিৰোধিতা কৰিছে সংগঠনসমূহৰ এনে সিদ্ধান্ত এসপ্তাহৰ ভিতৰত উজনি অসমৰ যিবোৰ মিয়া আছে মিয়াবোৰে তালি টোপোলা বান্ধি এবাৰ প্ৰস্তান কৰক নহ'লে কিন্তু পৰিস্থিতি বিষম হ'ব পাৰে খেদক না পাৰে খেদক না পাৰে খেদকচোন পাত নোৱাৰে নোৱাৰে চেলেঞ্জ কৰিছো নোৱাৰে কাক খেদিব ভাৰতীয় নাগৰিক ভাৰতৰ পৰা খেদিব পাৰিব কোনো পাৰিব কাৰ কৈ কিমান দম আছে ভাৰতৰ পৰা ভাৰতৰ নাগৰিক উজনি অসমত থাকিব নোৱাৰিব মিয়া সম্প্ৰদায়ৰ লোক সাত দিনৰ ভিতৰত মিয়াই এৰিব লাগিব উজনি অসম মিয়াৰ বিৰুদ্ধে জেহাদ ঘোষণা উজনিৰ দল সংগঠনৰ উজনি অসমত বাস কৰা বংগমূলীয় মুছলমানক উজনি অসম এৰাৰ বাবে বান্ধি দিলে সাত দিনৰ সময়সীমা বিশ বছৰৰ পূৰ্বে আৰম্ভ হোৱা এনেধৰণৰ মিয়া খাটা অভিযানত চিৰিং চাপৰি যুৱ মঞ্চৰ ভয়ত পলায়ন কৰিছিল জাকে জাকে মিয়াই উজনি অসমত সেই অভিযানকে পুনৰাবৃত্তি কৰিব বিচাৰিছে সংগঠনসমূহে এসপ্তাহৰ ভিতৰত উজনি অসমৰ যিবোৰ মিয়া আছে মিয়াবোৰে তালি টোপোলা বান্ধি ইয়াৰ পৰা প্ৰস্তান কৰক নহ'লে কিন্তু পৰিস্থিতি ভীষম হ'ব আমি স্পষ্টভাৱে কৈ দিছো বাৰে বাৰে মিয়াই আমাৰ খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰিব বাৰে বাৰে মিয়াই আমাক খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰি হত্যা কৰিব এই কাণ্ডৰ আমি চাই থাকিব নোৱাৰো উজনি অসমৰ দল সংগঠনৰ এনে সিদ্ধান্তৰ বিৰোধিতা কংগ্ৰেছৰ বিধায়ক আব্দুল ৰছিদ মণ্ডলৰ

এই ক্ষেত্ৰত গৃহ বিভাগে ব্যৱস্থা লোৱাৰ আহ্বান জনালে বিধায়কজনে মুখ্যমন্ত্ৰী উচতনি দিলেতো এনেকুৱা ধৰণৰ এটা পৰিৱেশ হ'বই মই ভাবোঁ এইটো ডেম'ক্ৰেটিক কাণ্ট্ৰি ভাৰতবৰ্ষ আইনৰ শাসন চলে সংবিধান মতে ৰাজ্য চলে ৰাষ্ট্ৰ চলে দেশ চলে গতিকে সংবিধান মতে আইন মতে কানুন মতে ৰাজ্য ৰাষ্ট্ৰ দেশ চলিব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ব্যৰ্থতা থাকিবলৈ মুখ্যমন্ত্ৰী ডাঙৰ ডাঙৰীয়াই উচতনি দি পৰিৱেশ বেয়া কৰাৰ চেষ্টা নকৰিব বিৰোধীয়ে বিৰোধিতা কৰিলেও উজনি অসমত মিয়া হাতাও আন্দোলনক সমৰ্থন জনাইছে বিজেপিৰ বিধায়কসকলে উজনি অসমত এনেধৰণৰ মিয়াৰ বিৰুদ্ধে আন্দোলনৰ প্ৰয়োজন থকাৰ কথা ক'লে বিধায়ক মানৱ ডেকাই মিয়াৰ যি অগ্ৰাসন মিয়াৰ পৰা কি ভয়াৱহতা আছে এই ভয়াৱহতাটো যদি উপলব্ধি কৰিবলৈ হয় এয়াই হ'ল উত্তম সময় কাৰণ আমি যিকোনো ম্যাৰ অপৰাধ ম্যাৰ অগ্ৰাসনৰ বিৰুদ্ধে এই চৰকাৰখনে যিমান মাৰ বান্ধি থিয় হৈ আছে কোনো চৰকাৰ আৰু ভৱিষ্যতে অসমৰ ৰাইজে নাপাব কেৱল উজনিতে নহয় সমগ্ৰ অসমতে এনে মিয়া খেদা আন্দোলনৰ পোষকতা বিজেপি বিধায়ক বিশ্বজিত ফুকনৰ গুৱাহাটীৰ পৰা হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধ বিশেষকৈ ধৰ্ষণ আৰু ঘৰুৱা হিংসাৰ গোচৰত অভিযুক্তৰ প্ৰতি অধিবক্তাসকলক সহানুভূতি প্ৰকাশ নকৰিবলৈ আবেদন জনাই মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মই দুটা তিনিটা কথা ৰিকুৱেষ্ট কৰিম ডেট ইন কেছ অফ ৰেপ ইন কেছ অফ ৱেন এট্ৰচিটি ইন কেছ অফ মলেষ্ট্ৰেচন এডভোকেট মাষ্ট হেল্প দ্য জুডিচিয়েল অফিচাৰ্ছ লেট দ্য জাষ্টিছ প্ৰিভেণ্ট বট লেটাষ্টল ডিলে ডেট জছিছ ইফ ক্লায় নিড টু গেট ৰিলিফ লেট হিম গেট দ ৰীফ ইফ ইুৰ ক্লায় ইজ ডিজৰ্ভ পনিশমেণ্ট লেট হিম গেট দ পনিশমেণ্ট বট ডোণ্ট টেক টাইম ডোণ্ট ডিলে বিকজ ইট ক্ৰিট এ ফ্ৰাষ্ট্ৰেশন ইন দোচাইটি উজনি অসমত বহিৰাগতক মাটি বিক্ৰী নিষেধাজ্ঞা সোতৰটাকৈ জাতীয় সংগঠনৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বেনাৰ লিখিব লাগিব অসমীয়াত মৰাণত সোতৰটাকৈ সংগঠনৰ আহানত অনুষ্ঠিত হয় বিশাল ৰাজহুৱা সভা আৰু এই সভাতে গ্ৰহণ কৰা হয় এই সিদ্ধান্ত আনহাতে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অহা শনিবাৰৰ পৰা চলিব ধাৰাবাহিক আন্দোলন আৰু উজনি অসমত এতিয়া এনেধৰণে বহিৰাগতক মাটি বিক্ৰী নিষেধাজ্ঞা জাৰি কৰিছে বা নিষেধাজ্ঞা আৰোপ কৰিছে সোতৰটাকৈ জাতীয় সংগঠনে ব্যৱসায়িক প্ৰতিষ্ঠানৰ বেনাৰত লিখিব লাগিব অসমীয়া আৰু মৰাণত সোতৰটাকৈ সংগঠনৰ আহ্বানত অনুষ্ঠিত হৈছে এখন বিশাল ৰাজহুৱা সভা এই সভাতেই এইসমূহ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আনহাতে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অহা শনিবাৰৰ পৰা চলিব ধাৰাবাহিক আন্দোলন এই বৈঠকত সেই সিদ্ধান্তও গ্ৰহণ কৰা হয় আগবঢ়াইছোঁ আমি পোনে পোনে সংগঠনৰ বিষয়ববীয়াসমূহৰ সৈতে কথা পাতিম প্ৰথমে আমি কথা পাতিম টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়া আছে কি কি সিদ্ধান্ত হৈছে ইতিমধ্যে কি কাৰণে ল'বলগীয়া হৈছিল যিখন অসম বাৰশ আঠাইছ খ্ৰীচৰ চাউলুং চুকা পাই সকলো জাতিক জনগোষ্ঠীক একত্ৰিত কৰি বৰ অসম গৈছিলে সেই অসমত আজি যদি অনা অসমীয়াই আমাৰ নিজৰ এগৰাকী পাঞ্জাখী লৈক যদি এনেদৰে বৰবৰতভাৱে প্ৰহাৰ কৰে আমি কিন্তু কোনোপধ্য সহ্য নকৰোঁ আজি মৰাণত সেইকাৰণে আমি ওঠৰটা সংগঠনে বহি পেনি আজি কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আজিকালি বলবৰ নামত যিদৰে চাউণ্ড ছিষ্টেম লগাই পানি যিদৰে ৰাজপথত এটা ৰেলী কৰি ওলাই যায় এই বিষয়টো আমি মৰাণৰ আজিৰ সভাই সিদ্ধান্ত লৈছোঁ এই বস্তুটো বন্ধ হ'ব লাগিব যদি বন্ধ নহয় তেতিয়াহ'লে কিন্তু আমি নিজবীয়াকে সিদ্ধান্ত ল'ম আৰু এটা কথা স্পষ্ট কৰি দিওঁ আজি সভাখনত আমি এটা সিদ্ধান্ত লৈছোঁ মাওাৰী যুৱ মঞ্চৰ বিৰুদ্ধে আমি এটা কথা দেখিছোঁ যেতিয়া জিমি দাসক যেনে অত্যাচাৰ কৰা হৈছিলে তেতিয়া মাওাৰী যুৱ মঞ্চ তেওঁলোক নিমাত হৈ আছিলে তেওঁলোকে এটা কথা স্পষ্ট কৰিব বিচাৰিছে তেওঁলোক কেনেবাকৈ অসমীয়া নহয় নি যদি তেওঁলোকে স্পষ্ট বিচাৰিছে তেওঁলোকে স্পষ্ট কৰিব লাগে আৰু যেতিয়ালৈকে তেওঁলোকে যুৱ মঞ্চই যেতিয়ালৈকে ক্ষমা প্ৰাৰ্থনা নিবিচাৰে তেতিয়ালৈকে কিন্তু মৰাণত মাওৰী যুৱ মঞ্চক আমি সম্পূৰ্ণৰূপে বন্ধ ৰাখিছোঁ আৰু বিষয়ববীয়া আছে সোণোৱাল কোছাৰী ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক কি ক'ব বিচাৰিব কি কি এই মিটিংখনৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক এই প্ৰস্তাৱটো আমি প্ৰেৰণ কৰিম যাতে মাটি কিনা বেচাৰ ক্ষেত্ৰত যে থলুৱা লোকসকলৰ মাটি কিনা বেচাৰ ক্ষেত্ৰত যাতে চৰকাৰে কিছু নীতি নিয়ম বান্ধিব লাগে চৰকাৰ হিমন্ত বিশ্ব শৰ্মা নেতৃতাধীন চৰকাৰখনে থলুৱাক আৰু খিলঞ্জীয়াক নিৰাপত্তা সুনিশ্চিত কৰিব লাগিব তেওঁলোকে মুখত অকল খিলঞ্জীয়া বা থলুৱাসকলৰ কথা মানে ভাষণতে সমাপ্ত কৰিলে নহ'ব খিলঞ্জী আৰু থলুৱাসকলৰ মানে তেওঁলোকক নিৰা সু নিৰাপত্তা সুনিশ্চিত কৰিবৰ কাৰণে আজি আমি এই সভাই প্ৰস্তাৱ আমি গ্ৰহণ কৰিছোঁ আৰু লগতে অসম মৰাণত থকা অনাভূমি যিকেইটা সংগঠন বিশেষকৈ মানে মাৰুৱৈ যুৱ মঞ্চ আৰু ভোজপুৰী যুৱ ছাত্ৰ পৰিষদৰ দৰে সংগঠনে অতি সোনকালে তেওঁলোকে শিৱসাগৰৰ এই ঘটনাত তেওঁলোকে জড়িতসকলক দৃষ্টান্তপূৰ্ণ শাস্তিত দাবীত তেওঁলোকে যদি আন্দোলন নকৰে তেওঁলোকৰ নিজে আন্দোলন কৰা অদূৰ ভৱিষ্যতে আমি তেওঁলোকক এঘৰীয়া কৰিবলৈ আমি বাধ্য হ'ম আৰু তেওঁলোকৰ ওপৰত আমি কঠোৰ সিদ্ধান্ত ল'বলৈ আমি বাধ্য হ'ম হয় নিশ্চয়কৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু এটা সপ্তাহৰ ভিতৰতে এটা প্ৰতি বিশাল প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব স্থানীয় ৰাইজে আৰু বিভিন্ন দল সংগঠনৰ সহযোগত আদিবাসী ছাত্ৰ সন্থাৰ বিষয়বোৰ বিয়া আছে কি ক'ব বিচাৰিম হয় আজি আমি ষোল্লটাকৈ জাতি জনগোষ্ঠী সংগঠনে ৰাজহুৱা সভা আহ্বান কৰিছোঁ আৰু এই সভাৰ যোগেদি আমি কেইবাটাও প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ আমি এটা প্ৰস্তাৱ হৈছে যিটো যিবিলাক আমাৰ ৰাজহুৱা প্ৰতিষ্ঠান বা ব্যৱসায়ী প্ৰতিষ্ঠান আছে তাত যিবিলাক ফ্লক আছে এইবিলাক যাতে তেওঁলোকে অসমীয়াত এই ফ্লগসমূহ বেনাৰসমূহ লগাই এয়া আমি এটা প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ আৰু যিটো স্মাৰ্ট মিটাৰ স্মাৰ্ট মিটাৰক লৈ এটা ৰাজহুৱা সভা আহ্বান কৰা হ'ব শনিবাৰে প্ৰতিবাদী সভা আৰু আজি ৰাজহুৱা সভাৰ যোগেদি বনানবাসীয়ে যে স্মাৰ্ট মিটাৰ গ্ৰহণ নকৰে এয়া আমি ইতিমধ্যে প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ আৰু ধাৰাবাহিকভাৱে শনিবাৰৰ পৰা ধাৰাবাহিকভাৱে পুনৰটাকৈ সংগঠনে স্মাৰ্ট মিটাৰ আঁতৰাই নিদিয়ালৈকে আমি পুনৰটাকৈ সংগঠনে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিম সন্দেহজনক লোকক গোলাঘাট ত্যাগৰ হুংকাৰ লগ হ'ল একৈশটাকৈ জাতীয় সংগঠন ঢিং গান্দৰ পিছতেই লগ লগা লগ লাগিল এই সংগঠনকেইটা ঐক্য মঞ্চ গঠনৰ পাছত উখাপন কৰা হ'ল কেইবাটাও দাবী গোলাঘাটত বহিৰাগত সংগঠনে অনুষ্ঠানত পাতিব নোৱাৰিব বহিৰাগত ব্যৱসায়িক প্ৰতিষ্ঠানৰ নাম ফলকত অসমে ব্যৱহাৰ কৰিব লাগিব শিলঞ্জীয়াৰ ভূমি বহিৰাগত ক্ৰয় কৰিব নোৱাৰিব জিলাখনত ভিন্ন কামত নিয়োজিত সন্দেহযুক্ত লোকক গোলাঘাট ত্যাগৰ দাবী জনোৱা হৈছে মাননীয় মুখ্যমন্ত্ৰীলৈ আমি দাবী পত্ৰ পঠিয়াম যে আমাৰ এইসমূহ আমাৰ এইসমূহ আমাক সংৰক্ষিত লাগিব আমাৰ ভূমিৰ ওপৰত আমাৰ অধিকাৰ লাগিব বিশেষকৈ আজি নগালেণ্ড সুৰক্ষিত আহিছে নগালেণ্ডত কা আইনৰ বাবে কেলে আন্দোলন কৰিবলগীয়া হোৱা নাই আজি অসমত যদি অসমখন যদি জনজাতীয় ৰাজ্য হিচাপে যদি মৰ্যাদা দিলেহেঁতেন আজিৰ তাৰিখত আজি অসমীয়াৰ পাঁচজন যুৱক তেজাল যুৱকক আমি হেৰুৱাবলগীয়া নহ'লহেঁতেন এইবিলাক আমাৰ বহুত বেদনা আছে বুকুত আমি বহুত বেদনা লৈ পেলাই আজি এই সংগঠনটো নতুনকৈ আত্মপ্ৰকাশ কৰাইছোঁ জন্ম দিছোঁ ইয়াৰ দ্বাৰা আমি প্ৰত্যেকজন আজিৰ তাৰিখত ইয়াত উপস্থিত থকা সংগ্ৰামী সতীৰ্থই এটা সংকল্পবদ্ধ হৈছোঁ যে আমি নাই তৰিম এইবাৰ নাই মৰিম নাই তৰিম নাই মৰিম আমি পুনৰবাৰ কৈছোঁ অসমত থকা কোনো অনা অসমীয়াই যাতে অসমীয়া থলুৱা মানুহৰ ভূমি ক্ৰয় কৰিব নোৱাৰে এই কথা নিশ্চিত কৰিব লাগিব আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কাৰণ আজিৰ তাৰিখত সকলোৱে জানে যে এইখন বিজেপি চৰকাৰ খিলঞ্জীয়া চৰকাৰ বুলি তেওঁলোকে বিভিন্ন সময়ত জাহিৰ কৰি থাকিব বিচাৰে কিন্তু তেওঁলোকে টিভি দেখিলে জাহিৰ কৰিলে নহ'ব প্ৰকৃতাৰ্থত এখন আইন প্ৰণয়ন কৰি আমাৰ অসমৰ ভূমিক থলুৱা মানুহৰ বাবে সংৰক্ষিত কৰিব লাগিব সুৰক্ষিত অনাদি অনন্ত কাৰণলৈকে আমাৰ ভূমিৰ ওপৰত আমাৰ অধিকাৰ লাগিব আৰু দ্বিতীয় কথা হ'ল কি আজিৰ তাৰিখত আমি লোকসভা ৰাজ্যসভা বিধানসভাৰ কথা নকওঁৱেই কিন্তু আজিৰ তাৰিখত আমি আমাৰ পৌৰসভাতো চাওঁ গোলাঘাটৰ পৌৰসভাত আমাৰ কেইজন খিলঞ্জীয়া মানুহ আছে আমি অনাগত সময়ত বাধা প্ৰদান কৰিম যদি আমাৰ খিলঞ্জীয়া মানুহৰ বাহিয়ে যদি অন্য কোনো অনা অসমীয়া মানুহক যদি ৱাৰ্ড কমিশ্যনাৰ পাতে বা কিবা কিবি চেয়াৰমেন পাতে তেতিয়া আমি প্ৰত্যক্ষভাৱে এই যৌথ মঞ্চখনে আমি আজি বাধা প্ৰদান কৰিম আমাৰ সংৰক্ষ আমাৰ আমি আমাৰ বাবে সংৰক্ষিত হৈ থাকিব লাগিব আৰু তৃতীয় কথাটো হৈছে আজিৰ তাৰিখত আমি ইমান আন্দোলন কৰিছোঁ ভাষাৰ বাবে যিটো জাতিয়ে শ্বহীদ বৰ শ্বহীদ হ'বলগীয়া হৈছে সেই জাতিটোৰ ওচৰত আজিৰ তাৰিখত আজি অসমীয়া ভাষাটো অস্তিত্ব বিপন্ন এটা মুহূৰ্ত পাই উপনীত হৈছে অনা অসমীয়াসকলে তেওঁলোকৰ অসমীয়া আখৰটো জান নেজানকৈ ক'ৰবাত লেখি তেওঁলোকৰ হিন্দী বা ইংৰাজী মাধ্যমত তেওঁলোকে নিজৰ দোকানখনৰ বা ব্যৱসায় প্ৰতিষ্ঠানৰ নাম নামাকৰণ কৰে আমি আজিৰ তাৰিখত ইয়াৰ পৰাই সকীয়নি কৰি দিছোঁ গোলাঘাটত যাতে কোনো এখন দোকানত অনা অসমীয়া হৰ্ডিঙৰ বাহিৰে বেলেগ হৰ্ডিং যাতে ব্যৱহাৰ নকৰে আমি চৌবিছ ঘণ্টা সময় বান্ধি দিছোঁ এই যৌথ মঞ্চই নহ'লে কলা চা কলা চিন লৈ কলা ৰং লৈ পেলাই আমি মোহাৰি পেলাবলৈ বাধ্য হ'ম আজিৰ তাৰিখত আমি আৰু এটা বস্তু দাবী জনাব বিচাৰিছোঁ অনা অসমীয়া মানুহৰ যিমান ব্যৱসায়িক প্ৰতিষ্ঠান আছে সকলোতে থলুৱা মানুহৰ নব্বৈ শতাংশ থলুৱা মানুহৰ কাৰণে নিযুক্তি দিব লাগিব আৰু নিযুক্তি দিলেই নহ'ব ইয়াত শ্ৰম আয়োগৰ মতে যিধৰণে তেওঁলোকে পাৰিশ্ৰমিক দিব লাগে তেনেধৰণে দিব লাগিব অসমীয়া থলুৱা মানুহ মুহূৰ্ততে মুঠতে প্ৰত্যেকটো মুহূৰ্ততে সুৰক্ষিত হ'ব লাগিব আমি অসমত থাকি অসমৰ বায়ুপ্ৰাণী সেৱন কৰি তোমালোকক ব্যৱসায় কৰিবলৈ দিছোঁ বুলি নাভাবিবা যে তোমালোকৰ ওচৰত আমি গোলাম হৈ জীয়াই আছোঁ বিধায়ক আব্দুল ৰছিদ মণ্ডলৰ বিজেপি চৰকাৰক চেলেঞ্জ আব্দুল ৰচিদৰ ন বছৰত মাত্ৰ ছাব্বিশজন বিদেশীকহে বিজেপি চৰকাৰে খেদিব পাৰিছে বুলি মন্তব্য কৰিছে আব্দুল ৰচিদে

কেন্দ্ৰত তোমালোকৰ চৰকাৰ অসমত তোমালোকৰ চৰকাৰ বিশ্ব গুৰু হোৱা হেৰি প্ৰধানমন্ত্ৰী তাৰপিছত ছজনক খেদিব পাৰিলে বাধা দিছে তোমালোকক কোনটো আইনে বাধা দিছে বিদেশী খেদাৰ কাৰণে তোমালোকে মাত্ৰ এইটো মই কোৱা কথা নাই চৰকাৰে দিয়া তথ্য় মোৰ প্ৰশ্নৰ উত্তৰ চৰকাৰে দিয়া তথ্য় গতিকে খেদিম বুলি যে অসমৰ পৰা খেদিম বুলি

অব্যাহত থাকিব আন প্ৰতিবাদী কাৰ্যসূচী কাইলৈকো ঢিঙত হ'ব প্ৰতিবাদী কাৰ্যসূচী কিন্তু যি বন্ধৰ কাৰ্যসূচী আছিল সেই বন্ধৰ কাৰ্যসূচী প্ৰত্যাহাৰ কৰা হৈছে সদৌ অসম ছাত্ৰ সন্থাই প্ৰত্যাহাৰ কৰিছে ঢিং বন্ধ কাৰ্যসূচী সাময়িকভাৱে এই কাৰ্যসূচী প্ৰত্যাহাৰ কৰা বুলি গ্ৰহণ কৰা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কিন্তু আন আন যি প্ৰতিবাদী কাৰ্যসূচী সেই কাৰ্যসূচী অব্যাহত থাকিব কাইলৈকো ঢিঙত হ'ব প্ৰতিবাদী কাৰ্যসূচী ধ ধুবুৰীৰ গোলগঞ্জত জঘন্য ঘটনা এটা লম্পটৰ কামনাৰ বলি হল এগৰাকী পোন্ধৰ বছৰীয়া নাবালিকা বিয়াৰ প্ৰলোভনেৰে ঘৰলৈ মাতি কিশোৰীগৰাকীক ধৰ্ষণ কৰে লম্পন আনোৱাৰ আলীয়ে গোলকগঞ্জৰ উত্তৰ ৰায়পুৰ গাঁৱত এই জঘন্য ঘটনা সংঘটিত হৈছে ঘটনাৰ বিষয়ে ক'লে যুৱতীগৰাকীক হত্যাৰ ভাবুকি প্ৰদান কৰিছিল লম্পন আনোৱাৰ আলীয়ে এই ঘটনাৰ দুমাহৰ পিছত কিশোৰীগৰাকীয়ে আন্তঃহত্যা হোৱাতহে সমগ্ৰ ঘটনা আহিছে পোহৰলৈ আনহাতে এই জঘন্য কাণ্ড সংঘটিত কৰি আত্মগোপন কৰিছে লম্পন আনোৱাৰ আলীয়ে ঘটনা সন্দৰ্ভত গোলকগঞ্জ আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্ত তেওঁ নিজে ঘৰত প্ৰকাশ কৰিছিল যে এইটো বস্তু মোৰ গাত আছে এতিয়া আমি তেওঁলোকক কৈছিলো যে তোমালোকে কি কৰিবা বহি বহিবলৈ কৈছিলো তেওঁলোকে কৈছিল তোমালোকে যি পাৰা তাকে কৰা লৰাটোৰ নাম আনোৱাৰ বুলি

এই প্ৰতিবাদী কাৰ্যসূচী অসমৰ জীয়ৰী নিৰাপত্তাৰ দাবী তেজপুৰতো এয়া আচুৰ প্ৰতিবাদ শোণিতপুৰ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত তেজপুৰৰ পৰুৱাত এনেধৰণে জোৰ লৈ প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদী সমদল বাহিৰ কৰিছে আচুৰে হাতে হাতে জোৰ লৈ উতাল প্ৰতিবাদ ছাত্ৰ সন্থা ঢিঙৰ দুৰ্ভগীয়া কিশোৰীগৰাকীয়ে ন্যায় পোৱাটো অসমৰ সকলো প্ৰান্তৰ সকলো ৰাইজে বিচাৰিছে আজি আমি সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা ঢিং অঞ্চলত গৈ তাত প্ৰতিবাদমুখৰ হৈ থকা ৰাইজৰ সৈতে অৱস্থান কৰোঁ তেখেতসকলৰ সৈতে দোষীৰ কৰায়ত্ব কৰি কঠোৰ শাস্তি দিয়াৰ দাবী উত্থাপন কৰোঁ আৰু একে সময়তে ঢিঙৰ স্থানীয় ৰাইজ ছাত্ৰ সন্থাৰ কৰ্মীসকলৰ সৈতে কথা বতৰা পাতি গম পালোঁ যে দুৰ্ভগীয়া কিশোৰীগৰাকীৰ পৰিয়ালটো আৰ্থিকভাৱে বৰ বিশেষ স্বচ্ছল নহয় গতিকে পৰিয়ালৰ সৈতে কথা বতৰা পাতি তেওঁলোকৰ সহমতত তেওঁলোকৰ সন্মতি লৈ এতিয়াৰে পৰা ছাত্ৰীগৰাকীৰ পঢ়া শুনাৰ সমস্ত দায়িত্ব আমি সদৌ অসম ছাত্ৰ সন্থাই বহন কৰিম বুলি তেওঁলোকক কথা দিছোঁ আৰু এতিয়াৰে পৰা ছাত্ৰীগৰাকীয়ে যিমান উচ্চ শিক্ষা গ্ৰহণ কৰিব বিচাৰে সেই উচ্চ শিক্ষাৰ দায়িত্ব সম্পূৰ্ণৰূপে সদৌ অসম ছাত্ৰ সন্থাই আমি বহন কৰিম ডিমকান্ডর মূল অভিযোগ ধর্ষণকারী তফাজুল ইসলামের মৃত্যু আজি পতি নিশা ঘটনাস্থলীত আরক্ষীর ক্রাইম সিন রিক্রিয়েটর সময়সাতেই হ্যান্ডকাম্প সহিত পুখরীত জাপ মারিছিল তফাজুলে কেটামান ঘণ্টার পিছতে এস ফে উদ্ধার করে ধর্ষণকারী তফাজুলের মৃতদেহ আনহাতে এতিয়া পলায়ন হয়ে আছে দুই ধর্ষণকারী কালপ্রীতর কাল জবনিকা ফাষ্ট ট্রেক নহয় নিয়তির সুপার ফাষ্ট ট্রেক আদালত ঢিংকাণ্ডর বিচার ভতি নিশা পুখুরী জাপ দি মৃত্যু সাবতলে ধর্ষণকারী তাফাজ্জুল ইসলাম নিয়তির বিচারত উৎফুল্লিত

কাণ্ডৰ দোষীক কৰায়ত্ত কৰি ফাঁচীৰ দাবীত ৰাজ্যত প্ৰতিবাদমুখৰ হৈ থকাৰ সময়তে খবৰ আহিল এটা ধৰ্ষণকাৰীৰ মৃত্যুৰ খবৰ ধৰ্ষণ কাণ্ডৰ পিছতে আৰক্ষীৰ জালত পৰিছিল তফাজ্জুল আলী নামৰ অভিযুক্ত ধৰ্ষণকাৰী কিছুমান জঘন্য কাণ্ডৰ ক্ষেত্ৰত আৰক্ষীৰ কিছুমান শেহতীয়া বিচাৰ পদ্ধতিলৈ চাই সামাজিক মাধ্যমত এই কালপ্ৰীতৰ এনকাউণ্টাৰ হ'ব বুলিয়ে ভৱিষ্যতবাণী কৰি পেলাইছিল একাংশ দ্ৰব্যজ্ঞ নেটে পিছে ধৰ্ষণকাৰীটোৰ নামত আৰক্ষীয়ে এটাও গুলী খৰচ কৰিবলগীয়া নহয় নিয়তিৰ বিচাৰত আও মৰণে মৰিল ঢিঙৰ ছাত্ৰী বলৎকাৰী তাফাজুল ইছলাম পুৱতি নিশা তফাতজুলৰ মৃত্যুৰ বতৰা দি আৰক্ষীয়ে দাবী কৰিলে পুৱতি নিশা দলবদ্ধ ধৰ্ষণকাণ্ডৰ চিন ৰিক্ৰিয়েচনৰ সময়তে পুখুৰীত হেণ্ডকাপ সহ জপিয়াই পলায়নৰ চেষ্টা চলাইছিল তফাজুল তাৰ পিছতে মৃত্যু ঘটে তফাতজুলৰ প্ৰায় দুঘণ্টা অভিযানৰ সময়ত এছ ডি আৰ এফৰ সহযোগত আৰক্ষীয়ে উদ্ধাৰ কৰে তফাজ্জুলৰ মৃতদেহ ঘটনাৰ সময়ত তফাতজুলক লৈ যোৱা আৰক্ষীৰ দলটোত আছিল এইগৰাকী আৰক্ষী বিষয় আচলতে আমি তাক মানে তদন্তৰ কাৰণে তাক লৈ যোৱা হৈছিলে ৰাতি হয়ত ঘটনাস্থলীত মানে গাড়ীৰ পৰা নমাওঁতে সি মানে পলাবলৈ চেষ্টা কৰিলে পলা মানে ওচৰত পুখুৰী এটা আছিলে পুখুৰীত জাত দিলে হয় তাৰ হাতত হেণ্ডকাপ লগোৱা আছিলে ত' যিহেতু হেণ্ডকাপটো এটা ওজন থাকে আৰু চিলা লগা আছিলে ত' পুখুৰী বহুত গভীৰ আৰু দ আছিলে ত' তেনেকে সি মানে কি হ'ল আমি বহুত বিচাৰিলো তাৰপিছত এছ ডি আৰ এ পৰা আহিলে এছ ডি আৰ এ পাছত ঢিঙৰ জনতা আৰু বাকী যি দুজন আছে অপৰাধী তেওঁলোকক গ্ৰেপ্তাৰ কৰক আৰু গ্ৰেপ্তাৰ কৰি তেওঁলোকে যেন এই সহজলভ্য মৃত্যুজন তেওঁ নিদিয়ে এগৰাকী শাস্তি পাইছে আমি আকৌ সেই বাকী দুগৰাকীয়েও যাতে আঠচল্লিশ ঘণ্টাৰ ভিতৰত এনেধৰণৰ শাস্তি পাই আমি সেইখিনিয়ে কামনা কৰিছো ঢিং কাণ্ডক লৈ জনতা ইমানেই ক্ষোভিত যে এই সহজ মৃত্যুৰ বিপৰীতে কঠোৰতকৈও কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবীত ঢিঙৰ ক্ষুব্ধ আমি কব বিচাৰিছো যে তেওঁৰ মৃত্যুটো অতি সহজলভ্য হল তেওঁ আৰু কঠোৰভাৱে মৃত্যু হব লাগিছিলে এনে কাণ্ড কৰাৰ আগতেই যাতে পৰিণামৰ কথা ভাবি শিয়ৰি উঠে ধৰ্ষণকাৰী তেনে শাস্তি দিবলৈ আহ্বান ঢিঙৰ প্ৰতিবাদকাৰী যুৱতী মহিলাৰ ইফালে তফাজুলৰ মৃতদেহৰ জানাজা বৰ্জন কৰাই নহয় ৰাজহুৱা কবৰস্থানত তফজ্জুলৰ মৃতদেহ কবৰ দিবলৈ নিদিয়ে আৰু সিদ্ধান্ত লৈছে গাঁওবাসীয়ে ইতিমধ্যে তফাজুলৰ পৰিয়ালক এঘৰীয়া কৰিছে বৰভেটীৰ ৰাইজে ছাত্ৰীগৰাকীৰ ন্যায় বিচাৰৰ ক্ষেত্ৰত অপৰাধী কোনো জাতি ধৰ্ম নাই বুলি মন্তব্য কৰে তাফাতজ্জুলৰ গাঁওবাসীয়ে এতিয়াও পলাতক হৈ আছে তফাতজ্জুলৰ সহযোগী ধৰ্ষণ কাণ্ডৰ আন দুই অভিযুক্ত গোলাপুদ্দিন আৰু ফৰিদুল আৰু বাকী দুজন এতিয়াও মানে পলায়ন হৈ আছে তেখেতলোককো ধৰি পেলাই যাতে একদম কঠোৰতছে কঠোৰ মৃত্যুদণ্ড দিয়ে সেইটোৱে বিচাৰো পলাতক দুই অভিযুক্তক বিচাৰি দৃষ্টান্তমূলক শাস্তি বিহিবলৈ দ্বিতীয় দিনা উত্তাল হৈ পৰিছে ঢিং নীলোৎপল বৰাৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট ঢিং কাণ্ডৰ মূল অভিযুক্ত টফা জুলৰ জন অংশ নোলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে গাঁওবাসীয়ে গাঁওবাসীয়ে প্ৰতিবাদে উত্তাল কৰিছে তফা জুলৰ ঘৰৰ চোতাল ৰাজহুৱা কবৰস্থানৰ মৃতদেহ সমাধিষ্টৰ বাবে নিদিয়ে স্থান তফাযুলৰ পৰিয়ালক এঘৰুৱা কৰিছে বৰভেটিৰ ৰাইজে মানুহক মাত্ৰ ছফুট মাটি লাগে এই ছফুট মাটিৰ বাবে নিজ গাঁৱতে ঠাইৰ নাটনি ঘটিছে তফা ঢিঙৰ ধৰ্ষণকাৰী নিহত তফাদুল ইছলামক জানাজা দিবলৈ গাঁওবাসীয়ে এৰি নিদিয়ে মাটি মৰ্গৰ পৰা অনা মৃতদেহ ঘৰৰ চোতালত পৰিল আলায়থানি হৈ তফাতজোলৰ মৃত্যুত হৰ্ষোল্লাস দেখুৱালে সমগ্ৰ ৰাজ্যবাসীয়ে তফাতজোলৰ মৃত্যুত কান্দিবলৈ কোনোবা আছিল যদি একমাত্ৰ নিজৰ পৰিয়ালটোৰ লোক পুৱতি নিশা ধৰ্ষণকাৰী তফাতজোলৰ মৃত্যুৰ বাতৰি প্ৰচাৰ হোৱাৰ পিছতেই জানাজা বৰ্জন কৰিছিল বৰভেটি গাঁৱৰ ৰাইজে এঘৰীয়া কৰা হৈছিল তফাতজোলৰ পৰিয়ালক বৰভেটী গাঁৱৰ ৰাইজে তফাজোলৰ মৃতদেহ ৰাজহুৱা কবৰস্থানত কবৰস্থ কৰিবলৈ নিদিয়াৰ কথা ঘোষণা কৰিছিলেদী উপস্থিত থাকে ভৱেশ কলিতা ডাঙৰীয়াই ইয়াত সভাপতিত্ব কৰে ছেপ্তেম্বৰ মাহৰ পৰা আমাৰ যি সদস্যতা অভিযান আৰম্ভ হ'ব সেই সদস্যতা অভিযানৰ ওপৰত আজি আমি দীঘলীয়াকৈ আলোচনা কৰোঁ আৰু ৰাজ্যত যাতে এইবাৰ সদস্যতা অভিযান সম্পূৰ্ণভাৱে সফল হয় তাৰ কাৰণে আমি এটা বুথ পৰ্যায়লৈকে আমি আমাৰ কাৰ্যসূচী বা কৰ্মসূচী বনাই লৈছোঁ আৰু সেই বিষয়ে আজি ক'ৰ কমিটিৰ বৈঠকত আমি দীঘলীয়াকৈ আলোচনা কৰোঁ ইয়াৰ উপৰিও ক'ৰ কমিটীৰ বৈঠকত আগন্তুক পঞ্চায়ত নিৰ্বাচন সম্পৰ্কেও প্ৰাৰম্ভিক আলোচনা হয় আৰু তাৰ লগে লগে আমাৰ আহিবলগীয়া উপ নিৰ্বাচনকেইটাৰ ওপৰতো আমি কিছু আলোচনা কৰোঁ কিন্তু যিহেতু উপ নিৰ্বাচনৰ তাৰিখ নিৰ্ধাৰণ হোৱা নাই সেইকাৰণে আজিৰ আলোচনাটো সংগঠনৰ ওপৰতে সীমাবদ্ধ থাকে প্ৰাৰ্থীভিত্তিক আলোচনাটো আজি আমি নকৰাকৈ আছিলোঁ যেতিয়া নিৰ্বাচনী আয়োগে দিন ঘোষণা কৰিব তেতিয়াই আমি প্ৰাৰ্থীভিত্তিক আলোচনা কৰিম আমাৰ ৰাজ্যসভাত ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু মিছন ৰঞ্জন দাস দুয়োগৰাকী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হ'ল আজি ক'ৰ কমিটিৰ বৈঠকত আমি দুয়োগৰাকীলৈ আমাৰ অভিনন্দনো যাচি সিদ্ধান্ত গ্ৰহণ কৰিলোঁ ক'ৰ কমিটিত আজি মোটামুটি এইখিনি আলোচনা হৈছিল কিবা যদি আপোনালোকে সুধিব খোজে সুধিব খোজে হয় ঢিঙত যিটো ঘটনা হৈ গ'ল মই বাৰে বাৰে কৈ আছো আৰু এই কথাটো মই আজি আকৌ এবাৰ ৰিপিট কৰিছোঁ যে লোকসভা নিৰ্বাচনৰ পিছত ৰাষ্ট্ৰীয় ৰাজনীতিত হোৱা এটা যিটো পৰিৱেশ আৰু ধুবুৰীৰ দৰে লোকসভা নিৰ্বাচনত এটা বিশেষ দলৰ বিজয়ৰ পিছত আমাৰ ৰাজ্যত কিছু ব্যক্তিয়ে অপৰাধজনিত কাম কাজত তৎপৰ হৈ উঠা আমি দেখা পাইছোঁ আৰু প্ৰায় বাইছটা ঘটনা আগত সংঘটিত হয় যোৱাকালি হিং তেজপুৰ গোসাঁইগাঁৱতো এনেকুৱা ঘটনা সংঘটিত হয় এইটো নহয় যে এনেকুৱা বিক্ষিপ্ত ঘটনা আন জিলাসমূহতো নহয় কিন্তু হঠাতে এই ধৰণৰ ঘটনাবিলাক বাঢ়ি যোৱা আমি দেখা পাইছোঁ আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ল'বলগীয়া কঠোৰ সিদ্ধান্তসমূহো আমি য'ত যেনেকৈ পাৰোঁ আমি লৈছোঁ মই ভাবোঁ যে ৰাজনৈতিক পৃষ্ঠপোষকতা নাথাকিলে এই ঘটনাবিলাক কমি যাব কিন্তু এই ঘটনাবিলাকত যেতিয়া ৰাজনৈতিক পৃষ্ঠপোষকতা আহে ছ'চিয়েল মিডিয়াত তেওঁলোকক সমৰ্থন জনোৱা হয় সাহস জনোৱা হয় তেতিয়া অপৰাধীয়ে সাহস পায় আৰু অপৰাধীয়ে সাহস পালে এই ঘটনাবিলাক সমাজত বৃদ্ধি হয় গতিকে মই সকলোকে অনুৰোধ কৰিম যে এনেকুৱা ঘটনা যাতে সমাজত নহয় তাৰ বাবে সমাজ একত্ৰিত হৈ থাকিব লাগিব সংঘটিত হৈ থাকিব লাগিব আৰু ৰাজ্য চৰকাৰে লোৱা কঠোৰ পদক্ষেপসমূহক সমৰ্থন জনালে আমি এই কাম কাজসমূহ বা এনেকুৱা অপৰাধমিলাক ঘটনাসমূহ আমি নিৰ্মূল কৰিবলৈ সক্ষম হ'ম এতিয়া মই উচতনি বুলি মই নকওঁ আপোনালোকেই প্ৰশ্নটো সুধিছে যে কোনোবা বিধায়কে এনেকৈ কৈছে তেনেকৈ কৈছে মই কাৰো ষ্টেটমেণ্ট দেখা নাই আপোনালোকে দিয়াৰ প্ৰশ্নটোৰহে মই উত্তৰ দিছোঁ যে যাতে কোনেও এই ঘটনাক লৈ ৰাজনীতিকৰণ নকৰে ই এটা সামাজিক অপৰাধ আৰু অপৰাধীৰ বিৰুদ্ধে আৰক্ষী আৰু অসম চৰকাৰে কঠোৰ ব্যৱস্থা লৈছে লৈ থাকিব ৰাইজে সহায় কৰিব লাগে বি টি চিত মিত্ৰতা নহয় শব্দটো পোৱা নাই বি টি চিত আগতেও মিত্ৰতা নহয় সেইকাৰণেহে মিত্ৰতা নহয় পঞ্চায়ততো আগতে হোৱা নাছিল কিন্তু হৈছিলোঁ যেনেকৈ জালুকবাৰীত এ জি পি আৰু বিজেপিৰ মিত্ৰতা হৈছিলে গতিকে যেনেকৈ আগত হৈ আছিল তেনেকৈ হ'ব আগতো বিভিন্ন সমষ্টিত এ জি পিৰ লগত আমাৰ মিত্ৰতা হয় কৰবাত নহয় কৰবাত বন্ধুত্বপূৰ্ণ হয় গতিকে যেনেকৈ আগত আছিল তেনেকৈ হ'ব নতুনকৈ আমি বিজেপিত কোনো নীতি বনোৱা নাই যদি আজিও বি টি চিত কোনো ইউ পি পি এলে কয় যে নহয় নহয় আমি বিজেপিৰ লগত মিত্ৰতা কৰিম আলোচনা হ'ব কিন্তু যিহেতু আগতেও কেতিয়াও মিত্ৰতা হোৱা নাই কাউন্সিল ইলেকশ্যনত সেইকাৰণেহে আমি নাই হোৱা বুলি কৈছোঁ এইটো কোনো ৰাজনৈতিক নতুন সিদ্ধান্ত নহয় যে হঠাৎ আমি কিবা এটা সিদ্ধান্ত ললোঁ ইলেকশ্যন আছে চবেই চবৰ লগত আলোচনা কৰি থাকিব আৰু প্ৰত্যেকটো কথাতে মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া দিয়াৰ প্ৰয়োজন নাথাকে ইউ চি নেশ্যনেল কনফাৰেন্স মেনিফেষ্ট' ফাৰ্ষ্ট দে হেভ ছেইট থ্ৰী হণ্ড্ৰেড চেভেণ্টি এণ্ড উইল অলছো ৰেষ্টিকল থ্ৰী থাক ইঞ্চ মেনিফেষ্ট দে আনষ্ট্ৰাকটিভ ডাইলগ উই দ পাকিস্তান নেচনল কনফাৰেঞ্চ হেজ অলছ ডেট দে ৱান টু হেভ ট্ৰেড উই দ পাকিস্তান নেচনেল কনফাৰেঞ্চ হেজ অলছ চেইড ইন ডেয়াৰ মেনুফেষ্ট হু উৰ ইনভল্ভ ইন দা ষ্টোন পেণ্টিং এণ্ড ভেৰিয়ছ হিনিয় ক্ৰাইমছ এগেনষ্ট চিভিলিয়ান এণ্ড পুলিচ দে উইল বি টেকেন বেক টু দ গৱৰ্মেণ্ট চাৰ্ভিছ নেচনেল কনফাৰেঞ্চ মেনুফেষ্ট' হেজ অলছো চেইড দে উইল উইথল দে উইল ডিছকণ্টিন ৰিজাৰ্ভেশ্যন গিভেন্ট টু দা দলিট গুজাৰুজ বক্ৰাল পাহাৰী কমিটি নেচনেল কনফাৰেঞ্চ হেজ অলছ চেইফ দে উল চেঞ্জ দ্য নেম অফ শংকৰাচাৰ্য হিল নেচনেল কনফাৰেঞ্চ হেজ অলছ চেইফ দেট দে উল কণ্টিন্যু টু পেট্ৰনাজ Directly or indirectly, the separatist voices. So, under the circumstances, if Congress join hands with the National Conference, it it is presumed that Congress Party has endorsed the National Conference manifesto, and National Conference manifesto is net, nothing but a anti-India uh, documents. It is a pro-Pakistani documents. It is a Documents of few fundamentalists. Now, whether Congress or Rahul Gandhi androse it. Now, they, Rahul Gandhi, went to Farooq Abdullah's house and basically endorsed the manifesto of the National Conference. Congress Party has gone too low, and they are compromising with the integrity and unity of this nation. They are compromising with the sacrifice of our martyrs. They are undermining the heroic sacrifice of our armed forces. So we would like to challenge Congress party that whether you are doing this just to gain the, some kind of share of power or you are doing it to demoralize our armed forces whether you, you endorse the divisive agenda of national conference. i think congress then exposed today. congress was against the interests of india. they are against the interests of india and they will continue to be against the interests of this great nation. সময়ে টিম বিৰতিৰ মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে মাইথান ষ্টিল